আচৰিত কাৰ্য গন্থ আৰু বাণিজ্য মেলাৰ নামত প্ৰকৃততে চলিছে কি কত বাণিজ্য মেলাৰ নামত মুকলিকৈ চলিছে লাখ লাখ টকাৰ অবৈধ জুৱা কিয় নিমাত আৰক্ষী প্ৰশাসন কাৰ আশীষত চলিছে এই কাৰ্য বৰপেটাত বিলাসীপৰাত গ্ৰন্থ আৰু বাণিজ্য মেলাৰ নামত প্ৰকৃততে চলিছে কি বিলাসীপৰাত বাণিজ্য মেলাৰ নামত মুকলিকৈ চলিছে লাখ লাখ টকাৰ অবৈধ জুৱা বিলাসীপৰা বাণিজ্য মেলাত লাখ লাখ টকাৰ অবৈধ জুৱা মুকলিকৈ জুৱা খেলৰ অনুমতি কত পালে বিলাসীপৰা বাণিজ্য মেলা কৰ্তৃপক্ষই কোন কোন লোক জড়িত হৈ আছে বিলাসীপৰা বাণিজ্য মেলাৰ নামত মুকলিকৈ চলা জুৱা খেলত সেইসকলক চিনাক্ত কৰি আৰক্ষীয়ে ল'ব পাৰিবনে উপযুক্ত ব্যৱস্থা নে এনেকৈয়ে চলি থাকিব নৱপ্ৰজন্মক ধ্বংসৰ গৰাহত খেলি দিয়া বিষাক্ত ভাইৰাছৰূপী এই অবৈধ জুৱা গ্ৰন্থ আৰু বাণিজ্য মেলা নামেৰে নামাকৰণ কৰা বিলাসীপৰা বাণিজ্য মেলাত আছে কেৱল দুখনেই কিতাপৰ বিপণী মেলাৰ নামত লাখ লাখ টকা উপাৰ্জন কৰি নৱপ্ৰজন্মক ধ্বংসৰ গৰাহত খেলি দিয়াই নেকি একাংশ মুখাবিন্ধা লোকৰ প্ৰকৃত চৰিত্ৰ এতিয়া আৰক্ষী প্ৰশাসনে এওঁলোকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব নিউজ ডেস্ক ৰিপৰ্ট টিএনএল নিউজ